নমস্কাৰ বন্ধুসকল মই ভিডিঅ' আপোনালোকক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু বোলো আজি কেমেৰা কিনিব যাওঁ অলপ ইউটিউবৰ টকাৰে ইউটিউবৰ টকা অলপ পালোঁ মানে ত' কেমেৰা কিনিব যাওঁ বোলো ছাৰ হওক আৰু মোৰ লগত কোন কোন যাব সকলো দেখাই থাকিম ত' ছাৰ হওক নাই আহিলোঁ এতিয়া আৰু মোক লগলৈ এটা আহি আছে ত' এইটো মোৰ গলিটো ৰুমলৈ সোমাই অহা গলিটো ত' এইখন হৈছে কলেজ ত' চাই থাকক ত' এজন আহিলে মোক এতিয়া ল'বলৈ ত' এতিয়া ডাইৰেক্ট গৈ দোকানত লগ পাম তেওঁলোকে চাই থাকক ভিডিঅ'টো কিম ল'ব ত' এয়া আমাৰ শিৱসাগৰ শিৱদৌল আৰু পুৰা যাম যাম মানে কি আৰু এনেকৈয়ে থাকে আৰু ডেইলি ইমানো যাম নহয় আজি অলপ আগত গৈ পামগৈ আমি কেমেৰা লোৱা দোকানখন তালৈকে যাওঁ কি কেমেৰা ল'ম সকলো দেখাই আছোঁ আৰু বাইক হৈ গ'ল ইয়াত পাৰ্কিং আৰু এইখনে হৈছে দোকান সূৰ্য ডিজিটেল মোৰ আগৰটো কেমেৰা ইয়াৰ পৰা লোৱা হৈছিলে আৰু এজন ৰখি আছে আজি মই কেমেৰা ল'ম বুলি জানি আজি আকৌ মোৰ লগত আহিছে অপূৰ্ব এয়া মোৰ অপূৰ্ব লগৰ হয় ত' মই কেমেৰা ল'ম ন আজি মানে পূৰা এক্সাইটেড হৈ আছোঁ পংকজ দা যিয়ে নেকি আমাক কেমেৰাটো দিছে সেইটো আৰু কোনোবা যদি কেমেৰা লাগে আমাৰ পংকজ দাৰ লগত কণ্টেক্ট কৰিব হয়নে পংকজ দা আৰু ডিছক্ৰিপশ্যনত নাম্বাৰটো দি দিম বাৰু আৰু যদিহে লাগে তেতিয়াহে কণ্টেক্ট কৰিব এনেই ফোন কৰি ডিষ্টাৰ্ব নকৰিব বুলি কেমেৰা এচেচৰিজ মুঠতে যি লাগে চব ছনি কেনন নিকন চব পইচা গণা মানুহ বহুত উপমাল হয় আৰু দোকানত বেছি ভিডিঅ' নবনালোঁ আচলতে কেমেৰাটো লোৱা মানুহজন আছে এওঁ মোৰ নহয় আচলতে কোনো ইউটিউবৰ পইচাৰে কেমেৰাটো লোৱা নাই ত' কেমেৰাটো ই লৈছে অপূৰ্ব মোৰ ভাল লগৰ হয় ত' কেমেৰাটো এই হাতত লৈ আছে ত' এতিয়া আমি আনবক্সিং কৰিম মানে ত' চাই থাকক কি কি আহিছে কি কি নাই আৰু কেমেৰা লৈ পোনে পোনে আমাৰ ছাৰৰ ঘৰ আহি পালোহি এই ছাৰ এই ছাৰ আপুনি পোহলৈ আহক এই ছাৰৰ ঘৰ আহি পালোহি আৰু এতিয়া ছাৰৰ ঘৰতে আমি আনবক্সিং কৰোঁ আৰু ছাৰে আমাক অকণমান মানে শিকাই দিব কেমেৰাটো মানে কেনেকৈ কি কৰিব লাগে চাই থাকক আনবক্সিং কৰি এবাৰ আনবক্সিং অলৰেডি হ'ল গম পোৱা নাই অচলা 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 এতিয়া এইখন হৈছে তোমাৰ এই পৰি গৈছে এইটো কি হয় এইটো ষ্টিকাৰ মেবি হে ষ্টিকাৰ এইবোৰ কিবা কিবি এইবোৰ চাৰ্ভিচ কাৰ্ড এখন মেনুৱেল এখন তোমাৰ কি হয় বিল প্লাছ তোমাৰ ফাইনেন্সৰ কাৰ্ড হ'ব ৱাৰেণ্টি অ' চৰি ৱাৰেণ্টি আপোনাৰ এইফালে কিবা কিবি আছিলে অলৰেডি আনবক্সিং হৈ গ'ল ন আৰু ইয়াত আছে আপোনাৰ এডাল কেবুল যিটো লেপটপৰ পৰা কেমেৰা আছিলে ন লেপটপটো কেমেৰা কানেক্ট ডাটা ট্ৰেঞ্চফাৰ আৰু এইডাল চাৰ্জাৰ এইডাল চাৰ্জাৰ কেবুল আৰু এইটো হৈছে বেটেৰী আৰু এতিয়া যাম মেইন কেমেৰা অঁ মেইন কেমেৰাটোলে এইটো হৈছে একোত মানে মৰম লগা কেমেৰা নিকন জেড ফাইভ আৰু লেন্স এডাপ্টাৰ অহা নাই 15 দিনমান লাগিব কৈছে ত' বেটেৰীটো লগাই চাওঁ অন কৰি চাওঁ আৰু আমাৰ এই ছাৰৰ লেন্সখন লগাই পিনে মানে ফটো কপি মাৰিম আৰু ছাৰে দিয়েই নে নিদিয়ে এতিয়া এতিয়া এইটো কিমান কি হ'ল চব মই কেমেৰা মালিকে ক'ব আচলতে কেমেৰাটো মোৰ নহয় কেমেৰাটো মোৰ নহয় কেমেৰা মালিকে ক'ব এতিয়া কি কৰি কৈ দিয়া মালিক এইজন হৈছে কেমেৰা মালিক কৈ দিয়া শুন কেমেৰাটো কেনেকৈ ল'লা তুমি মানে কি চিষ্টেমত ল'লা কেমেৰাটো মই ফাইনেন্সত ল'লোঁ চিষ্টিটো ডাউন পে'মেণ্ট দিলোঁ বাকীখিনি ফাইনেন্সত কেইবছৰ কাৰণে লৈছা দুবছৰ কাৰণে আচ্ছা দুবছৰ কাৰণে মন্থলি কিমান কিমান কিমানকৈ আহিব 2000 টকাৰ ভিতৰতে আহিব চাগে 2000 টকা
আৰু যদি কোনোবাই ল'ব বিচাৰে ডেসক্ৰিপশ্যনৰ তলত লিংক দিয়া আছে মানে নাম্বাৰ দিয়া আছে পংকজ দা তো পংকজ দাৰ লগত পাতি ল'ব বাকী যি হয় ফাইনেন্স ফেচিলিটি এভেইলেবল আছে হাইডা চা হাইডা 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 চা হাইডা হাইডা আৰু ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ আৰু যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এতিয়া জলদি গৈ ছাৰৰ লেন্সখন লগাই ফটো লওঁ তো বাই বাই।